আমি পরিবেশন প্রতি কথা পাতি আছিলো, আমি বিহু নামৰ কথা পাতিম, বিহু নাচৰ কথা পাতিবলৈ আছে, আমাৰ দৰ্শকসকলে আপোনাৰ বহু কথা শিকিব, কিন্তু প্ৰসংগক্ৰমে আৰু এটা কথা আমাৰ বাদ পৰি গ'ল, আমি কৈছিলো হুঁচৰি আৰু হুঁচৰি বিহু, যে হুঁচৰি আৰু হুঁচৰি বিহু মই জনাত হয় 1975 চনমানৰ পৰা হুঁচৰি বিহু আৰু বিহু হুঁচৰি আহিছে হয়, আৰু সেই তাৰ ৰূপ পৰিগ্ৰহ কৰিছিলে হয়, আৰু পাছলে পাছলে আমাৰ জয়কান্ত গন্ধিয়াকে প্ৰমুখ্য কৰি আমাৰ বিহুৰ মহান সাধকসকলে ক'বলৈ ধৰিলে যে এই হুঁচৰি বিহু বা বিহু হুঁচৰি এইটো সঠিক ৰূপ নহয়, গতিকে হুঁচৰি হুঁচৰি হিচাপে হ'ব লাগে আৰু মুকলি বিহু মুকলি বিহু হিচাপে হ'ব লাগে, কিন্তু সেই কথাটো ক'বহে পাৰি আৰু আমাৰ প্ৰজন্মক বুজাই দিবৰ বাবে যে এইটো অংশ হুঁচৰি এইটো অংশ মুকলি বিহু, তাৰ কাৰণে কোনোৱে কোনোৱে কৈছে যে এই প্ৰতিযোগিতাৰ নাম যদি আমিয়ে কৈছোঁ এই প্ৰতিযোগিতাৰ নাম যদি হুঁচৰি আৰু মুকলি বিহুৰ প্ৰতিযোগিতা হয় তেতিয়া খুব ভাল হয়, আমাৰ আপোনাৰ এটা লেখা আমি পাইছোঁ ছাৰ হুঁচৰি আৰু মুকলি বিহু একেলগে শেষ হ'লে একেলগে একেলগে শব্দটো নহ'লেও এইটো আছিলে হুঁচৰি বিহু প্ৰতিযোগিতা, এইটো হুঁচৰি আৰু মুকলি বিহু প্ৰতিযোগিতা, সেইটো যদি হয় তেতিয়াহ'লে বুজি পাব প্ৰজন্মই যে ইয়াৰ প্ৰথম অংশটো হুঁচৰি আৰু শব্দটোৱে দ্বিতীয়টো বুজাইছে, হুঁচৰিত গৃহস্থই সেৱা কৰিব, সেৱা কৰাৰ পিছত সেইটো অংশ শেষ হ'ব, তাৰপিছতে মুকলি বিহু আৰম্ভ হ'ব, কাৰণ কিছুমান কি ক'ম বিহু সন্মিলনে দুটা প্ৰতিযোগিতা পাতিব নোৱাৰে নোৱাৰে কাৰণে কৰে, আৰু যিসকলে ইতিমধ্যে দুইটাৰ প্ৰতিযোগিতা পাতি আছে, যিসকলে মুকলি বিহু পাতি আছে সেইবোৰ তেনেকেই থাকক, সেইখিনি একলগ কৰিবলৈ কোৱা নাই, এইটো কিন্তু হয় ছাৰ আমি আপোনাৰ সৈতে একমত, আমি আমাৰ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ এই মাল্টিমিডিয়া ষ্টুডিঅ'ৰ পৰাই আমাৰ যিসকল বিহু উদ্যুক্ত আছে, বিহু সন্মিলন আছে, বিহু প্ৰেমী ৰাইজ আছে, সকলোৰে প্ৰতি এটা কৰজোৰে অনুৰোধ থাকিব যে হুঁচৰিৰ যিটো পৰম্পৰাগত ৰূপ, হুঁচৰিৰ সেই ৰূপটো বাহাল ৰাখক, আৰু যিসমূহ আয়োজক সমিতিয়ে হুঁচৰি বিহু বা বিহু হুঁচৰি যিখন প্ৰতিযোগিতালৈকে পাতিছে সেই প্ৰতিযোগিতাখন একেই থাকিব, আমাৰ শইকীয়া ছাৰে কোৱাৰ দৰে নামকৰণটো আমি কৰিছোঁ হুঁচৰি আৰু মুকলি বিহু একেলগে বা হুঁচৰি আৰু মুকলি বিহু বুলি নামাকৰণ কৰক, যাতে ভৱিষ্যত প্ৰজন্মই হুঁচৰি কি মুকলি বিহু কি তাৰ যে সুকীয়া সুকীয়া ৰূপ আছে সেই ৰূপটো যে উপলব্ধি কৰিব পাৰে, তাৰ বাবেই আমাৰ তৰফৰ পৰা এই আহ্বান আপোনালোকলৈ থাকিল। আমি পুনৰ আলোচনা মদলৈ আহিছোঁ ছাৰ, ইতিমধ্যে আমি বৰ্ণাঢ্য আৰু বৈচিত্ৰ্যৰ কথা কৈছিলোঁ হয় ছাৰ, যে আজি যে পাঠ্যক্ৰম হৈছে হয় মই বিহু নাম আমি বিহু নাম গায়ে থাকোঁ হয় বিহু নাম গায়ে থাকোঁ যে বিহু নাম যে ইমান বিশাল ইমান বৰ্ণাঢ্য হয়, আগতে হুঁচৰিৰ যিটো পদ ঘোষা পদ দিয়া অংশ এইটো হয় পূৰ্বতে নাছিলে হয়, পাছত যেতিয়া গৃহস্থৰ চোতাললৈ গাব যাব লগা হ'ল তেতিয়া আমাৰ সাধকসকলে আমাৰ উপৰি পুৰুষসকলে আমাৰ উপৰি পুৰুষসকলক যা আমি যাক আমি নিৰক্ষৰ চহা সোজা বুলি কওঁ হয় কোনে কৰা বোলে নিৰক্ষৰ চহা সোজাই হয়, মই কি কওঁ জানে নিৰক্ষৰ সেইকাৰণেহে যে সেই সময়ত বিদ্যালয় নাছিলে, সংস্কৃত টোল দুই এখন আছিলে, চহা সেইকাৰণেহে যে খেতি কৰাৰ বাহিৰে তাত আৰু কৰিবলৈ নাই, তেল কোম্পানী নাই, গেছ কোম্পানী নাই, স্কুল কলেজ কোৰ্ট কাছাৰী একো নাই, ইলেক্ট্ৰিচিটিও নাই, কেৰাচিন তেলো নাই, সেইকাৰণে তেখেতলোক চহা আৰু হোজা হোজা কেনেকে হ'ব, যিমানবোৰ গছৰ নাম দিলে গছবিলাকৰ নাম মনত লওক, ইমানবোৰ চৰাইৰ নাম দিলে, ইমানবোৰ ঔষধৰ চিনাক্তকৰণ কৰিলে, কোনটো পথ্য কোনটো অপথ্য জানিলে, ইমানবোৰ নদীৰ নাম দিলে, ইমানবোৰ ঠাইৰ নাম দিলে, ইমানবিলাক আই নাম, ইমানবিলাক বিয়া নাম, ইমানবিলাক মন্ত্ৰ, ইমানবিলাক ফকৰা যোজনা, ইমানবিলাক দেহ বিচাৰ গীত টোকাৰী গীত কাহিনী গীত ৰচনা কৰিলে, এইটোৱেই নহয়, কণ্ঠে কণ্ঠে মহাকণ্ঠে এটা প্ৰজন্মৰ পৰা আন এটা প্ৰজন্মলৈ প্ৰবাহিত কেনেকে আনি আছে, প্ৰখৰ স্মৃতি শক্তি, তিনিটা বস্তু আছিলে, কি কি আছিলে, অসাধাৰণ মেধা শক্তি, প্ৰখৰ স্মৃতি শক্তি আৰু এটা সৃজনীশীল সৃজনীশীল ক্ৰিয়েটিভ মাইণ্ড, সৃজনীশীল মন, এই তিনিটা সৃষ্টিশীল মন তিনিটা বস্তু আছিলে, আৰু সেইসকলৰ সতি সন্তানেই ইংৰাজ যেতিয়া আহিছিলে তেখেতসকলে ইংৰাজী বিদ্যাত পাৰ্গত হৈ ইংৰাজী ভাষাত কিতাপ লিখিছে, তেখেতসকলৰ সতি সন্তানেই আমাৰ আই এছ হৈছে, সেইখিনি নামখিনি নকওঁ, চাওক সেই যিসকলে কৰিছিলে তেখেতসকল যে অসাধাৰণ মেধা শক্তিৰ আছিলে, সৃজনীশীল মন আছিলে আৰু এটা প্ৰখৰ স্মৃতি স্মৃতি আৰু সেই অসাধাৰণ মেধা শক্তি থকাৰ বাবেই
এই বিহু নাম রচনা করেছিল সৃজনশীল মন্ত্রীরে ঢোলর চন্দ্র রচনা করেছিল বেপার লহর রচনা করেছিল কি ধুনিয়া ধুনিয়া নাম সব এফালে ঢোলর মাত এফালে বেপার মাত মাজত হোলেংগুড়ির খুঁটি পেপার মাত শুনি বাহিল ছটিয়না পুলিয়ে ধরিলে গুটি। ইয়ার অর্থ কি? এতিয়া কৈছে যে বিজ্ঞানত কৈছে যে সংগীত শুনিলে গছপাত বাহে, বহুত জায়গাত বহুত বটানিক্যাল গার্ডেনত সংগীত শুনোৱা হয়, তে পেপাটো সংগীত হয়, টকাটো সংগীত। মই অসাধারণ মেধা কথা কৈছো, পেপাটো সংগীত, এফালে টকাৰ মাত এফালে পেপাৰ মাত, কোনোবাই কৈছে এফালে ঢোলৰ মাত এফালে পেপাৰ মাত, কোনোবাই কৈছে এফালে টকাৰ মাত এফালে টকাৰ মাত, টকাৰ মাত শুনি বাহিল ছটিয়না পুলিয়ে ধৰিলে গুটি, নে মন কৰিছেনে? তে পেপাৰ মাতটো শুনিবা, টকাৰ মাতটো শুনিবা, ঢোলৰ মাতটো, তাৰমানে সংগীত শুনিলে গছ বাঢ়ে, সিমান মেধা শক্তি আছিলে। এতিয়া মই বিহু নামৰ কথা কৈ আছো যে সেইটোৱে ক'বলৈ লৈছো যে প্ৰথম যেতিয়া হুঁচৰি আহিলে তেতিয়াও এই অসাধাৰণ মেধা শক্তিৰ মানুহখিনি মই পাহৰি যাম, সৃষ্টিশীল মনৰ গৰাকীসকলে চোতালত গাবৰ কাৰণে ৰচনা কৰিবই লাগিব, নহ'লে ক'ৰ পৰা আহিব? আকাশৰ পৰা কৰি পৰিব নেকি? হুঁচৰিয়ে চত আমি বিহু মাৰো য'ত দেহ দুবৰি নমজতত, হুঁচৰিয়ে দলৌ চৰাই পাণগুচি তামোলগুচি ৰূপৰ শৰাই, ঐ ফুল ৰমক বিজুলীৰ চমক কাঞ্চন ভানুমতি, গাহকৰে ৰমক জমক, ক'ৰ পৰা আহিলে? নিজে গাবৰ কাৰণে তেনেকুৱা কিছুমান ঘোষা পদ ৰচনা কৰিলোঁ। আমি সেইখিনি কথাই ক'ব বিচাৰিছোঁ ছাৰ, আচলতে আমি বহুখিনি কথাই তাত্বিক কথা আলোচনা কৰিলোঁ, বিহুৰ বতৰ নিশ্চয় সমাগত, গতিকে আমি ভাবোঁ অকণমান যদি বিহু নামৰ বিহু নামলৈ আহি আছে, হয় হয় ছাৰ, তেতিয়া এইখিনি ঘোষা পদ সৃষ্টি কৰিলে, তাৰ পদ আনিলে, এতিয়া এটা আমাৰ পগলা পৰৱৰ্তীৰ গীত এটা আছিলে, তেতেলি তলতে কৰো তাতে বাতি পাহৰি আহিলে কুচি, কুচিৰ লগতে পগ, সেইটো আমাৰ পদলৈ লৈ গ'ল। মণিকোঁৱৰ গীত শংকৰদেৱ ৰজাৰ পুতেক মণিকোঁৱৰ, খেলাত ক্ষতি ঘন নাই এবেলা দোলাতে এবেলা কল নাই, এবেলা খেলাতে এবেলা দোলাতে এবেলা ঘোঁৰাতে এবেলা খেলি খেলাই, সেইবিলাক আনিলে। ফুল কোঁৱৰ গীত আনিলে, পাছলৈ পাছলৈ জয়মতী কুঁৱৰীৰ গীতো বিহুত ধৰিছে, লাচিত বৰফুকনৰ লাচিত বৰফুকনক আনিছে, এইখিনি আনিছে, এইখিনি ঘোষা পদলৈ আনিছে, আৰু বিহুৰ নামত জাত নাম কৰি গাবৰ কাৰণেও আনিছিলে। বাৰু মই কৈছোঁ যে বিহুৰ ঘোষা পদ আহিলে, ঘোষা পদৰ পিছতেই যে বিহু কেনেকৈ আৰম্ভ কৰিব, এতিয়া বিহু আৰম্ভ কৰিবৰ কাৰণে ক'ত বিহু প্ৰথমতে আৰম্ভ কৰোঁ? চোতালৰ মই বিহুৰ কথা কৈছোঁ, হুঁচৰিৰ হুঁচৰিৰ কথা কৈছে আপুনি, তেওঁ হুঁচৰিত এটা যোজনাৰে আৰম্ভ কৰিব বা দুটা যোজনাৰে আৰম্ভ কৰিব। যোজনাটো কি? যে ই এটা প্ৰাৰ্থনা হ'ব পাৰে, ই এটা প্ৰশস্তি হ'ব পাৰে, ই এটা অনুৰোধ হ'ব পাৰে, এনেকুৱা হ'ব পাৰে যে প্ৰাৰ্থনা কৰিছে কাৰোবাক, আই সৰস্বতী লং ফুল বকুলি তোমালৈ মানি যাওঁ, কি তোমালৈ মানি যাওঁ শুকুলা ছাগলী মাহে পৰমানে দি, সেইবুলি আই সৰস্বতীক প্ৰাৰ্থনা কৰিছে। তাৰপাছত বৈষ্ণৱ ধৰ্ম যেতিয়া আহিলে, লোককবিয়ে দেখিলে যে অ' বৈষ্ণৱ ধৰ্ম আহিলে, ভগৱানো আহিলে, সেইকাৰণে দেৱীক এৰা নাই, কিন্তু প্ৰথমে প্ৰণামো আই সৰস্বতী, দ্বিতীয় প্ৰণামো হৰি বা দ্বিতীয় প্ৰণামো হৰি, মানে দেৱীক আগস্থান দিয়া হৈছে, আগস্থান দিছে। আৰু এটা কথা আপুনি ক'লে ছাৰ, হুঁচৰি যিবিলাক যোজনা বিভিন্ন প্ৰকাৰ আছে, প্ৰকাৰ আছে, মই ক'ম সেইখিনি যাওঁ, তাৰ পাছলৈ পাছলৈ কিন্তু কৃষ্ণক আগস্থান দি দিলে, হে কৃষ্ণ স্বামী ও করিছো মিনতি, ও পাতি আমি বিহুরে খেলা, ও পাতি আমি বিহুরে খেলা, আপনা ক্ষীরত লই নকথা করি যাম, রাখিবা সংকটর বেলা, এনেকুৱা বিহু নামো আহিলে। এইখিনি যোজনা প্ৰশস্তি কৰিছে, প্ৰথমে প্ৰণাম বেলেগ কৰিছে, আকৌ কৈছে ৰজাৰ ওচৰলৈ গৈছে, ৰজাৰ প্ৰশস্তি গাইছে, স্বৰ্গদেৱ ওলালে বাটচৰা মুখলৈ দুলিয়াই পাতিলে দোলা, গাতে জিলেকিলে, এইখিনি গাইছে, কাণত জিলেকিলে নগাৰ জাঙে ফাই কাতে গোমচেঙৰ, কাতে গোমচেঙৰ চোলা, এনেকুৱা প্ৰশস্তি হৈছে। আকৌ কৈছে যে বিহু নাম গাঁৱতে কিবা নাগাবলগীয়াও গাই দিব পাৰোঁ, সেইকাৰণে ক্ষমা প্ৰাৰ্থনা কৰিছে, চাগে চেলাবৰ ডুবোৱা কটাৰী, পহু চেলাবৰ মিত, সেইবুলি হুঁচৰিত যোজনা গাইছে। মোৰ যোজনা গাঁৱতে হুঁচৰি চোতালত যিটো যোজনা গাইছে, সেই যোজনাৰ সুৰটো এনেকুৱা ধৰণৰ, অপ্ৰথমে প্ৰণাম আই সৰে সত্যই, ও দ্বিতীয়ে প্ৰণাম হৰি, ও দ্বিতীয়ে প্ৰণাম হৰি, তৃতীয়ে প্ৰণাম ঘৰৰে
গৃহস্থ ধরি যাও নামরে গুড়ি সাগে চালাবর ডুবুয়া কটারি বহু চালাবর মি গাঁর বুড়া মতো দায় ন ধরবা গাই যাও বতরের গীত গাই যাব এইটো চোতালত গোৱা যোজনাৰ সুৰ হয় যোজনাৰ চাৰিটা সুৰ আছে অকণমান যদি আমাৰ দৰ্শকসকলক কৈ দিয়া দৰ্শকসকল উপকৃত হ'ব সুৰকেইটা তেতিয়া বিহুত যিটো যোজনা গায় হয় মানে মুকলি বিহু মুকলি বিহু যোজনা হয় মুকলি বিহুত দুই ধৰণে যোজনা গায় হয় এই মুকলি বিহুৰ গোৱা যোজনাটো সাধাৰণতে আমাৰ সৰু সৰু ল'ৰা ছোৱালীয়ে মুখতো শুনা যায় একেটা সুৰেই হয় মুকলি বিহুৰ সুৰটো অকণমান বেলেগ মই গাই শুনাইছো হয় ছাৰ ঢোলটো ছাৰ ধৰি দিন ধৰি দিয়ক হয় ছাৰ তাক ঝেন ঝেন তাক দিম অতিকৈ চেনে ঘৰ মুগাৰে মোহ মুকলি বিহুৰ মুকলি বিহুটো হ'ব পাৰে সৰু সৰু ল'ৰা ছোৱালী এনেকুৱা যোজনাটো গায় হয় আৰু মুকলি বিহুত যিটো গায় তাতে হাই ঐ এটা লগাই লয় হাই ঐ হয় হাই ঐ মুকলি অ হাতী হেৰুৱা লিহিৰি বনতে এটা থাকে আগতে নদীৰ পাৰত গাইছিলে ইনাই বিনাই হাবিৰ লুংলিঙীয়া বাটত গাইছিলে প্ৰয়সীয়ে যাতে শুনক মনৰ ভাৱটো বিহু নামটোনো কি এটা চতুষ্পদী কবিতা চাৰিটা শাৰীত ৰচনা কৰা এটা লোককাব্য তাৰ প্ৰথম দুটা শাৰীত প্ৰাৰ্থনা হ'ব পাৰে বা প্ৰথম দুটা শাৰীত সাধাৰণতে প্ৰকৃতিৰ এটা উপমা থাকিব পাৰে বা সমসাময়িক কালৰ এটা ঘটনা থাকিব পাৰে বা এটা ৰূপক থাকিব পাৰে মাখিৰ মূৰ কাটি ঢোলটি সাজিলো খেলুকৰ চালৰ চাই এনেকুৱা ৰূপক থাকিব পাৰে তেনেকে দেউতাৰ বৰে ঘৰ দেখোতে ভয়ংকৰ তেনেকুৱা ধৰণৰ থাকিব পাৰে প্ৰথম দুটা শাৰীত আৰু দ্বিতীয় দুটা শাৰীত মনৰ এটা বতৰা থাকে অকণমান যদি আমাৰ দৰ্শক মই ক'ম সেইখিনি ক'ম মনৰ বতৰা কি প্ৰেম মিলন বিৰহ অনুযোগ অনুৰোধ অনুতাপ হয় আৰু জান নাজানকৈ সম্ভোগৰ বতৰা এটাও থাকে বিহু নামৰ সেইখিনি আগৰ বিহু নামত হয় আপুনি লীলা গগৈ বিহু গীতৰ বনঘোষাত প্ৰায় 300 পৃষ্ঠাৰ কিতাপখনত এটা এটা পৃষ্ঠাত 5 থাকিলেও 1500 বিহু নাম 1500 বিহু নাম তাতকৈ বেছিহে আছে তাত সেইখিনি সেই সময়ত বিহু নামৰ কথাটো কৈছোঁ সেইটো চাৰি শাৰীত লিখা বিহু নাম হ'লেও যে পাছলৈ পাছলৈ এনেকুৱা বিহু নাম আহিলে যে এটা শাৰীটো বিহু নাম ৰচনা কৰিব তেনেকুৱা বিহু নামবিলাক যেতিয়া আন এটা নামৰ সহায়ত গায় তেনেকুৱা নামবিলাকক জাত নাম জাত নাম জাত নাম হবলৈ হলে আন এটা নামৰ সহায়ত গাব লাগে বা লাগে মানে কি এটা এটা শব্দত এটা বিহু নাম গালে তাতে শেষ হৈ যাব নেকি নিশ্চয় নহ'ব তেতিয়া সেই নামটো আন এটা নামৰ সহায়ত পুনৰাবৃত্তি কৰি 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 আধা ঘণ্টা সময় পৰ্যন্ত গাই দিব এনেকুৱা এটা বিহু নাম অকণমান চাই গুণগুণালি থৈলাঙনি মৈলাং থৈলাঙনি মৈলাং থৈলাঙনি মৈলাং লাং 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 শব্দটো কি থৈলাঙনি মৈলাং থৈলাঙনি মৈলাং হয় তাৰ তাতকৈ কেতিয়াবা কি গায় ৰে কি ৰে ৰে শব্দটো ৰে কি ৰে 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 এই ৰে কি ৰে ৰে শব্দটো বিস্তাৰিত কৰিব কেনেকে এই ৰে কি ৰে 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 কি ৰে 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 কি ৰে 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 এতিয়া ইয়াক আন এটা নামৰ সহায়ত গাব কেনেকে গাব অ তোমালৈ চাওঁতে ৰে কি ৰে ৰে জপনা তেওঁতে ৰে কি ৰে ৰে ফুটিলে গয়া ৰে কি ৰে ৰে হলে এই যে হুলে বুলি কোৱাৰ পাছত চবেই গাব ৰে কি ৰে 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 ৰ
এইটো এটা শব্দৰ বিহু নাম হয় দুটা শব্দৰ বিহু নাম হয় ঘুনুসা হয় ওলাইসা ঘুনুসা ওলাইসা আমি তো বিহু নাম কৰি যদি আপোন গাই দিয়ে ঘুনুসা ও ওলাইসা ঘুনুসা ও ওলাইসা এই ঘুনুসা ও ওলাইসা ঘুনুসা ও বেছিকে মনত নাৰাখিব পাৰে বা দুটা শব্দত এনেকুৱা বিহু নাম হৈছে তাক জাত দি গাইছে এ তোমালোকৰ ঘৰলৈ গুণুচা চাৰিটা শব্দৰ জাত নাম ধৰক লীলাৱতী প্ৰভাৱতী কেহুকু ৰহিলা কেহুকু বুলি ক'লে কি বুজাইছে কেহুকু মানে কাৰোবাৰ কাৰোবাৰ ৰহিলা মানে নহয় ৰহিলা মানে মন মহিলা মন মহিলা কেহুকু লীলাৱতী প্ৰভাৱতী কেহুকু ৰহিলা ৰহিলা ইয়াৰ অৰ্থটো ছাৰ কৈ দিয়ে আমাৰ দৰ্শক লীলাৱতী প্ৰভাৱতী মানে কাৰোবাৰ কাৰোবাৰ মন মহিলা মই স্বয়ং লীলা গগৈ ছাৰকে সুধিছিলো কিমান সাতসত্তৰ আঠসত্তৰ চনত লীলা গগৈ ছাৰক লগ পাইছো ছাৰে এনেকৈ কৈছে এনেকুৱাই হ'ব অৰ্থটো এই কেহুকু কেহুকু কথাটো কৈছে সেইটো গাঁৱতে আকৌ কেহুকু শব্দটো গাঁৱতে এনেকে দিয়ে মানে অকমান ছাৰ দুখুৱাই নেলাগে ইয়াতে দুখুৱাম মই এই লীলাৱতী প্ৰভাৱতী কেহুকু ৰহিলা কেহুকু ৰহিলা ইদালি ভুলুকা লীলাৱতী নদালি নদালি প্ৰভাৱতী এনেকে বহাই বহাই গৈ থাকিব এইটো হয় এতিয়া এটা এটা নাম আছে এইটো সবতে গায় দিহা নামতো গায় ক'ৰবাত ক'ৰবাত বহুতত গোৱা শুনো মই যে বনমালী ৰৈ ৰৈ ধেমালি কৰা বনমালী ৰৈ ৰৈ ধেমালি কৰা ধৰক এইটো চাৰিটা শব্দ বা এশাৰী ইয়াক আকৌ লীলাৱতী প্ৰভাৱতী যেনেকৈ গাইছে লীলাৱতী প্ৰভাৱতী কেহুকু ৰহিলা কেহুকু ৰহিলা সেই ইয়াত এনেকুৱা কৰিছে কিন্তু বনমালী ৰৈ ৰৈ ধেমালি কৰা চাৰিটা শব্দ বনমালী ৰৈ ৰৈ ধেমালি কৰা ইয়াত কিন্তু শব্দকেইটা পুনৰাবৃত্তি কৰিছে কেনেকৈ কৰিছে এটা এটা জাত নামলৈ ৰূপান্তৰ কৰিছে কেনেকৈ কৰিছে এ বনমালী ৰৈ ৰৈ ধেমালি কৰা বনমালী ৰৈ ৰৈ ধেমালি ৰৈ ৰৈ ধেমালি কৰা এই প্ৰথমে প্ৰণাম এ বনমালী এ বনমালী দ্বিতীয়ত প্ৰণাম হৰি বনমালী ৰৈ ৰৈ ধেমালী ৰৈ ৰৈ ধেমালী কৰা এইটো বাঢ়ি বাঢ়ি গৈ আছে এতিয়া চাওক এই বনমালী ৰৈ ৰৈ ধেমালি কৰা তাৰ লগত কিন্তু এই বিহু নামটো গাইছে প্ৰথমে প্ৰণাম আয়ি গাইছে তাৰমানে ছাৰ জাতটোৰ লগত নামটোৰ সংমিশ্ৰণ থাকিব লাগিব ছাৰ এটা এটা সমন্ব থাকিব লাগিব মই এতিয়া লীলাৱতী প্ৰভাৱতী কেহুকু ৰহিলে কওঁতে তোমালোকৰ ঘৰলৈ লীলাৱতী প্ৰভাৱতী এইটো গাইছে আমাৰ দৰ্শকসকলক এতিয়া জনাইছো যে ছাৰে খুব সুন্দৰ কথা কৈছে এই জাত নামৰ কথাটো কোৱা হৈছে দুটা নাম থাকিব ছাৰ জাত নামত মূল নামটো লগত আন এটা নাম থাকিব কিন্তু অতি গুৰুত্বপূৰ্ণ কথাটো হ'ল যে দুইটা নামৰ কিন্তু সম্বন্ধ থাকিব লাগিব গতিকে যিসকল প্ৰতিযোগীয়ে আমাৰ অসমৰ বিভিন্ন প্ৰতিযোগিতাৰ মঞ্চত এই জাত নাম পৰিৱেশন কৰে তেওঁলোকে এই কথাটো অত্যন্ত গুৰুত্বপূৰ্ণ বুলি অনুসৰণ কৰিব লাগে কাৰণ কি হয় জাত নামত মূল্যাংকন কৰা হয় গতিকে আমি ছাৰৰ যিখিনি কথা আজি আমাৰ ষ্টুডিঅ'ত আলোচনা হৈছে আমাৰ ছাত্ৰ ছাত্ৰীসকলে বা বিহুক যিসকলে বিষয় হিচাপে অধ্যয়ন কৰিছে তেওঁলোকেও অত্যন্ত গুৰুত্বপূৰ্ণভাৱে কথাখিনি মন দি শুনিবলৈ আমি আশাবাদী আমি পুনৰ চাহ নামৰ মাজলৈ আহিছোঁ হয় তেনেকৈ এশাৰীৰ বিহু নাম ক'লোঁ হয় দুশাৰীৰ বিহু নাম আছে হয় দুশাৰীৰ বিহু নাম আছে হয় এতিয়া ধৰক কি হেৰি ওলাইছা কি ওলাইছা বুলি কৈছিলোঁ ন ন ন ন ন ওলাইছা
এটা বিহুনামে এটা মান্যতা লাভ করে যে লীলা গগৈ কিতাব থকাখিনিহে কৈছিল লীলা গগৈ তেনেকে সংগ্রহ কৰিছিল মান্যতা লাভ করে দে তে মই কৈছো যে এটো কি কৈছো এটো বিহুনামৰ যেটো মানে রূপ রূপ আমি প্রকৃতি উপমা কথা কলে যে প্রথমখিনি প্রকৃতি কিটা চিত্র উপমা দিব না হাতি হেরালো লিহিৰি বনতে ঘোড়া হেরালো রণত পায়ু হেরালো খড়গৰ মুকুতা সুতালৰ দুপৰি বনত কিমান সুন্দর এটো মান্যতা পা বিহুনাম স্যার এটো মান্যতা লাভ করলে এটো কাকো বেলেগে খলাবলে করিব না কিন্তু আজিকালি স্যার দেখা যায় এটোকে প্রতিযোগিতা করে হাতি হেরালো লিহিৰি বনতে ঘোড়া হেরালো রণত কোটে গৈ আছে গৈ আমাৰ নাচনি বিহুৰ দিনত কৈছে কিন্তু তেনেকুৱা করব খুব সম্ভব না লাগে নেকি কারণ মান্যতা লাভ করেছি বার মই কৈ আছিল যে জাত নামৰ কথা রিজু রিজু রিজীবন ফুলি আছে বৃন্দাবন এনেকুৱা বিহুনাম আছে আছে মই অন্য এটা বিহুনাম গাব খুজিছো যেটো আমাৰ ঐতিহ্য আছে সেই বিহুনামৰ লগত পদ কেনেকুৱা গাব ধৰক হে কি টঙালি বান্ধিলি উজালি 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 একি টঙালি বান্ধিলি উজালি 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 অতীত কোঁৱৰাই টঙালি বান্ধি অতীত কোঁৱৰাই বোলা যাওঁ আগুৱাই হাততে হেঙাম হাততে ইয়াত পদটো বেলেগ হৈ যাব তে কব লাচিত বরফুকনে কি টঙালি বান্ধিলি উজালি ওই উজালি এতরক কতরক রোধিলে কি টঙালি বান্ধিলি উজালি ওই উজালি তেনেকুৱা আহিব আর একটা বিহু নাম গাইছো চাব এটো কেনেকুৱা আছে ও নিরলা দাওনি ঠোকে পকা ধাননি রঙা চোলানি পিন্ধিবি এনে তই শুনি এই চক এতিয়া দাৱনী কৈছে ও নিৰলাত ইয়াৰ লগত আমাৰ চোতালত কি নাম ধৰে ইয়াৰ লগত নামটো কি ধৰে জানেনে বন্ধা কবি বন্ধা দি দেখিছেনে কি আনিছে বন্ধা কবি বন্ধা দি বন্ধা কবি বন্ধা দি ও নিৰলা দাৱনি মুকেহে তই বান্ধিলি ও নিৰলা দাৱনি মনৰ কথা নকলি কলি নিৰলা দাৱনি তোকে পকা ধাননি ৰঙা চোলানি পিন্ধিবি এনে তই শুৱনি কৈছে কুঁহিয়াৰ পেৰা দি মুকেহে তই পেৰিলি এতিয়া তই পাহৰি গলি চক বন্ধা কবি বান্ধি বন্ধা দি মনত বান্ধিছে কুঁহিয়াৰ পেৰা দি পেৰিছে এই কথাবিলাক কিমান প্ৰতীকী বেদনাৰ গীত তেনেকুৱা ধৰণৰ অজস্র বিহু নাম আছে আমার ক খ গ ঘ আখর কিটা লই বিহু নাম এই ক খ গ ঘ ঙ কি মইনা স স জ জ দ কি মইনা ত থ দ ধ ন এ এটু এটুকে এটুকে আকৌ জাত নাম কৰি গাব তাৰ লগত কিবা লগাই দিব পাৰে বাৰু এনেকে ধৰণৰ ছশাৰীৰ বিহু নাম আঠশাৰীৰ বিহু নাম মই আঠশাৰীৰ বিহু নাম এটা বা দহটাত বহুত দীঘল এটা বিহু নাম জাত নাম গাই শুনাইছোঁ সেইটো কেনেকৈ মুখস্থ কৰায় যে ইমান দীঘল এটা গাব মুখস্থ কেনেকৈ কৰায়
সেইটো প্ৰথমতে এশাৰী এশাৰকৈ গাই গৈ যেনেকুৱা ধৰণৰ আকৈ তিন কছাৰী নাজিৰাৰে ডাব কটাৰী লগৰীয়াসকলে সেইশাৰীকৈ গাব কিন্তু ইয়াৰ গোটেইটো এনেকুৱা হ'ব আকৈ তিন কছাৰী নাজিৰাৰে ডাব কটাৰী নে কাটিল কাটিব মনে টি চাপৰ মোক টি কটকটাই দিয়া মোক দি বৰুৰে জিলালৈ দি বৰুৰে জিলালৈ এই দি বৰুতে কিনিলো ৰেচমৰে চাটিটি জে হাজতে জাহাজত নহয় জে হাজতে পাহৰি গলো এটি কক কাগজতে লিখিত তোৰেন কেইবছৰ তোৰেন এতিয়া এইটোক আকৌ জাত দি গাব অতি কৈছে নেহৰ আগুৱাই টি ন কছাৰী এইটো তেনেকৈ সুৰত গাই গৈ থাকিব এনেকৈ দীঘল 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 জাত নাম এটা নামত কয়